কি সব চাইছিলে ব্রো? ওটেঙ্গা ওটেঙ্গা আর ওটেঙ্গা আর মাছ সকল ওর ব্রয়লার মাংস তামাম ক্যা। হ্যালো ফ্রেন্ডস, ওয়েলকাম টু মাই ইউটিউব চ্যানেল। আজ জনাই গলে সলুং ফেস্টিভ্যাল ওলাইছো আপনার দেখা চেষ্টা করিম। আর থার্ড প্রাই ওটে যে সলুং ফেস্টিভ্যাল ইউজ করে মানুষ এইবিল দেখাব চেষ্টা করিম। আর মোট ভিডিও স্কিপ নকরে চাই থাকব। আর মোট কেজন বাইতি আছে, আমার বাইতি নয় লগর হয়, মোর বাইতি একজন আছে ব্রো। আমি তিনজনে পালে ব্রো পালে মই তো ইয়ার বাইতি আর মোর বাইতি তো চার পাই হ্যান্ডসম বাইতি হয় লগর দুজনে পালে। আর বলক নহলে আরম্ভ করো ভিডিও রাখতে লাগে। এই সোয়ালি চালে মুখে পছন্দ করে মানে আমার সাইজ সোয়ালি চালে মানে একো না একো না। মোর চ্যানেলটো মজা আছে কিন্তু চ্যানেলটো আপুনি সাবস্ক্রাইব করুন গাইস। নহলে আরম্ভ করো ভিডিও আপোনাকে চাই থাকো। লেটস গো। খালিয়ে গৈছিলোঁ মানে কি হৈছিলে জনাই পালে চলিং ফেষ্টিভেল চাব আহিছিলোঁ। আজি বুড়ো উঠাতে আছোঁ, তাৰপৰা মই ৰাতি কালি অহাটো ৰাতি হ'ল মানে ট্ৰেইনৰ পৰা, ইয়াৰ কাৰণে ব্লগিং একো দিব নোৱাৰা হৈছিলে। আজি বৰগালি নদী ফালে আছোঁ, তাৰপৰা ইয়াতে ৰিয়াংদাৰ অফিচিয়েলি গান এটা এদিনা শ্বুটিং কৰিছিলে, তাৰপৰা বৰগালি গাঁও এয়া আৰু মোক চুক দুই মোক চুক দুই লওঁ ইয়াতে প্ৰথমবাৰৰ কাৰণে আজি আহিছোঁ। প্ৰথমবাৰৰ কাৰণে আজি এই গাঁৱৰ আহি পাইছোঁ। অকণ মোক চুক ইয়াত আহিছোঁ যদি একো নোহোৱাকৈ কেনেকৈ দাম এবাৰ মোক চুক ঘূৰি মেলি ভালকৈ ইণ্টাৰেষ্টিং জয় কৰা আপোনালোকক দেখাব চেষ্টা কৰিম। আৰু কি কি হয় চাই থাকক। আৰু আপোনালোকক ফাংচনত মানে কালি ৰাতি হোৱাৰ কাৰণে ব্লগিংটো এনে জাষ্ট মই এভি লাইভ বনাইছিলোঁ, তাৰপৰা মই কেইটামান ভিডিঅ' বনাই লৈছিলোঁ আপোনালোকক দেখাই দিমগৈ। আদি মিচিং চলুং ফেষ্টিভেল আছিলে, বহুত ভালদৰে গ'ল।
আৰু মোৰ কেজন তিনজনমান মোৰ লগৰ আছে আৰু ইয়াৰ গালিলে মোৰ ব্ৰ একজন আছে ইহঁতৰ গৰে কালি ৰাতি থাকিছিল আৰু আৰিফ আৰু ইয়া দেখাই দে ব্ৰ বৰগালি গাঁও ইয়া মানে ৰঞ্জিতৰ এদিনা ব্লগিং বনাইছিলে থাকি আপোনাক যোনে যোনে দেখিছে মানে ৰঞ্জিতৰ ভিডিঅ' যোনে যায় গম পায় আৰু তাৰপৰা ৰিয়াংৰাজ ব্ৰ ৰিয়াংৰাজৰ গানটো কি আছিলে ৰিয়াংৰাজৰ গান এদিনা ৰিয়াংৰাজ ইয়াৰ ভিডিঅ' শ্বুট কৰিছিলে এইটো গানটো কি আছিলে গালিঘাট সিফালে আছে কোনটো গানটো আছিলে গানটো ৰিয়াংৰাজ ৰিয়াংৰাজ আপোনালোকে মানে অকণমান বুজিব পাৰে মানে ৰিয়াংৰাজ অকণমান ফেমাছ মিচিঙৰ ফেমাছ ছিংগাৰ হয় আনে ৰৈ ৰৈ বুলি ঠিক এনে এই গানখন মানে এই জেগাতে লোকেশ্যন ইয়াতে আছিলে মানে ভালে আছিলে বাৰু লোকেশ্যন চাবলৈ কি কি দিছে আপোনালোকক দেখুৱাৰ চেষ্টা কৰিম চাই লওক আমাৰ এতিয়া কি খাবলগীয়া বস্তু মাছ আকৌ লগত ব্ৰইলাৰ মাংস তামাম কিয়া হাই পাই মানে মানে প্ৰথমতে আমি কোন দলং পাৰ হ'ব লাগিব বাৰিষাৰ দিনত বহুত বেছি বোকা হয় ব্ৰবিলা ছাগলী এইফালে লৈ যায় আমাৰ গাঁৱৰ মানে হৰ টেঙা খুব মজা মোক মানে ফেভৰেট ফেভৰেট চবজি হয় হৰ টেঙা ইয়াৰ মাংস ব্ৰ তই নাজানি মই খাম একেলগে নহ'লে আৰম্ভ কৰোঁ ন সমাপ্ত ভিডিও চাই কেনে কালি প্লিজ লাইক কমেন্ট সাবস্ক্রাইব কৰি দিবা আৰু ভাল বেয়া কমেন্ট বক্সত নাকি ব্ৰ কালি তো ফাংচন তো একদম টমাটৰ আছিল টমাটৰ আছিল আৰু চাই দিবি মজাও পালো আৰু সাজাও পাইছিলে সাজাও পাইছিলে মানে থ্যাংক ইউ সো মাচ